নমস্কাৰ বন্ধুসকল আপোনালোক সকলোকে পুনৰবাৰ মোৰ ইউটিউব চেনেল তথা ফেচবুক পেজ পংকজ লিমকালে আন দুৰ্গতাৰে স্বাগতম জনাইছোঁ আৰু লগে লগে লৈ আনিছোঁ এটা বিশেষ গুৰুত্বপূৰ্ণ খবৰ গতিকে চাই থাকক সম্পূৰ্ণ ভিডিঅ'টো বন্ধুসকল আপোনালোকে স্ক্ৰীণত প্ৰতৰ্শ কৰি থকা এই দৃশ্যাংশ হৈছে দক্ষিণ কামৰপুৰ বকোৱাৰখী থানাৰ অন্তৰ্গত চিঙৰত থকা চিঙৰা নৈৰ আৰু আজি এই চিঙাৰৰ সৈতে এটা বৃহৎ অঘটন সংঘটিত হৈছে আৰু সেই ঘটনাৰ সবিশেষ লৈ আনিছোঁ আপডেট খবৰ আছে সেই আপডেট খবৰ লৈ আনিছোঁ গতিকে চাই থাকোঁ সম্পূৰ্ণ ভিডিঅ'টো আৰু অনাগত সময়ত যদি আপোনালোকে মোৰ ইউটিউব চেনেল তথা ফেচবুক পেজ পংকজ লিম্কাৰ জৰিয়তে বিভিন্ন দিশৰ খা খবৰসমূহ জানিব বিচাৰে বা চাব বিচাৰে তেন্তে আজিয়ে ছাবস্ক্ৰাইব কৰি থৈ দিব পাৰে মোৰ ইউটিউব চেনেল পংকজ লিমকা ফল' কৰি থৈ দিব পাৰে ফেচবুক পেজ পংকজ লিমকা তো বন্ধুসকল যিটো খবৰৰ মই আপডেট আপোনালোকক দিব ওলাইছোঁ সেই খবৰ দিয়ে এটা ভিডিঅ' মই ইতিমধ্যে আপলোড কৰিছোঁ মোৰ ইউটিউব চেনেল তথা ফেচবুক পেজ পংকজিলিমখাত তো তাত আপোনালোকে নিশ্চিতভাৱে অৱগত হৈছে যে দক্ষিণ কামৰূপৰ বোকাৰুখি থানাৰ অন্তৰ্গত চিঙৰাত থকা যি চিঙৰা নৈ আছে সেই নৈত আজি এছ ডি আৰ এফ বাহিনীৰ এটা দলৰ বহু সময় ধৰি এক অভিযান চলোৱা হয় আৰু এই অভিযান চলোৱা হয় মনোজ ৰাভা নামৰ এগৰাকী যুৱক এই নৈখনত নিখোজ হোৱাৰ সন্দেহত স্ক্ৰীণত প্ৰত্যক্ষ কৰি আছে আপোনালোকে এই খবৰ বিয়পি পৰাৰ লগে লগে লোকে লোকাৰণ্য হৈ পৰিছে সমগ্ৰ অঞ্চল আৰু দক্ষিণ কামৰূপৰ বোকাৰক্ষী থানাৰ অন্তৰ্গত হাহিমৰ নোৱাপাৰাৰ এইজন আপোনালোকে স্থিৰ চীটত যিগৰাকী যুৱকৰ দেখি আছে এইজন হৈছে মনোজ ৰাভা আৰু ঘৰ হাঁহিমৰ নোৱাপাৰাত আৰু এই যুৱকজন দীৰ্ঘদিনৰ পৰা তেওঁ যি চিঙাৰ আলহী আছে সেই আলহী ঘৰত আছিল আৰু এই যুৱকজনৰ সন্ধানতে আজি এইচ ডি আৰ এফ বাহিনীয়ে দীৰ্ঘ সময় ধৰি এই নৈখনত অভিযান চলায় স্ক্ৰীণত প্ৰত্যক্ষ কৰি আছে আপোনালোকে এখন চাইকেল এখন মনা আৰু মনাৰ ভিতৰত আছে চেণ্ডেল আৰু এই চাইকেলখন লৈয়ে যোৱাকালি এইজন যুৱক মনোজ ৰাভাই আচলতে মাছ মাৰিব আহিছিল চিঙৰা নৈত আৰু বহু সময় ধৰি যুৱকজন আচলতে ঘৰলৈ উভতি যোৱা নাছিল তাৰপিছতে যুৱকজনৰ সন্ধানত পৰিয়ালৰ লোকে বিচাৰ সচাৰ কৰে তেওঁৰ যি আত্মীয় আছে তেওঁ আত্মীয়সকলে বিচাৰ সচাৰ কৰে কিন্তু যুৱকজনক নাপায় স্ক্ৰীণত প্ৰত্যক্ষ কৰি থকা এই গছৰ তলতে যুৱকজনৰ যি যুৱকজনে যি আহ চাইকেল লৈ আনিছিল সেই চাইকেলখনো প্ৰত্যক্ষ কৰে স্থানীয় লোকে তথা পৰিয়ালৰ লোকে আৰু সমান্তৰালভাৱে চাইকেলৰ ওচৰতে আছিল আহ চেণ্ডেলযোৰ মনোজ ৰাভাই পিন্ধা চেণ্ডেলযোৰ চাইকেল আৰু সেই গছডালৰ তলতে আপোনালোকে স্ক্ৰীণত প্ৰত্যক্ষ কৰি থকা গছডালৰ তলতে আছিল আৰু তাৰপিছতে সমগ্ৰ অঞ্চলটোতে হোৱা দুৱা পৰিৱেশে বিৰাজ কৰে কিয়নো যোৱাকালিয়ে মনোজ ৰাভাই সন্ধিয়াৰ ভাগতে ওলাই আহিছিল জাল মাৰিবলৈ যা খেউলি জাল লৈ আহি তেওঁ মাছ মাৰিব আহিছিল বুলি জানিব পৰা গৈছে কিন্তু যোৱাকালিয়ে অহা যুৱকজন আজি যেতিয়া দুপৰীয়াৰ ভাগলৈ ঘৰলৈ উভতি যোৱা নাছিল তেতিয়াই বিচাৰ খচলাৰ কৰা হৈছিল অৱশ্যে আহ নিশাৰ ভাগতে পৰিয়ালৰ লোকে আচলতে মনোজ ৰাভাৰ সন্ধান কৰিছিল কিন্তু ৰাতিপুৱাৰ ভাগতহে আচলতে এই যি খবৰ আচল্ত বিয়পি পৰে আৰু তাৰ পিছতে পৰিয়ালৰ লোকে বা আত্মীয়ৰ লোকে যিহেতু অৱগত হৈছিল যে মনোজ ৰাভাই চাইকেল লৈ খেউলি লৈ খেউলি জাল লৈ মাছ মাৰিব গৈছিল সেয়েহে তেওঁলোকে আহ চাবলৈ আহিছিল নৈৰ পাৰত আৰু নৈৰ পাৰত আহি দেখিছিল যে গছৰ এডালৰ তলত আহ মনোজ ৰাভাই লৈ অনা চাইকেলখন আৰু চেন্দেল তথা বেগখন তাত আছে কিন্তু মনোজ ৰাভাৰ কোনো হোমসূত্ৰ নাই যিহেতু যোৱাকালিয়ে মনোজ ৰাভাই ঘৰৰ পৰা ওলাই আহিছিল সন্ধিয়াৰ ভাগত মাছ মাৰিবলৈ সেই মনোজ ৰাভাৰ আজি দুপৰীয়াৰ ভাগলৈকে কোনো হোমসূত্ৰ নোলোৱাত পৰিয়ালৰ লোকে সন্দেহ কৰে স্থানীয় লোকে সন্দেহ প্ৰকাশ কৰে যে হয়তো মনোজ ৰাভাই নৈখনত মাছ মাৰি থকা অৱস্থাতে দুৰ্ভাগ্যবশতঃ নৈখনত পিছলি পৰে আৰু তেওঁ নৈৰ যি কবাল সৎ আপোনালোকে ইতিমধ্যে জানিছে যে যোৱা কেইবাদিনৰ পৰাই আহ ধাৰাসাৰ বৰষুণ হৈছে নেৰানেপৰা বৰষুণৰ পৰিপ্ৰেক্ষিতত নৈসমূহ উপচি পৰিছে আৰু নৈৰ সেই যি খৰস্ৰোতা সৎ সেই সতত হয়তো মনোজ ৰাভা উটি গৈছে আৰু তেনেধৰণৰ এক সন্দেহ প্ৰকাশ কৰা হয় আৰু লগে লগে খবৰ দিয়া হয় বকৌ আৰক্ষীক বকু আৰক্ষী ঘটনাস্থলীত উপস্থিত হৈ তেওঁলোকে প্ৰাথমিক তদন্ত কৰে আৰু প্ৰাথমিক তদন্ত কৰাৰ পিছতে তেওঁলোকে ততাতৈয়াকৈ এছ ডি আৰ এফ বাহিনীক মতায়ন কৰে ইতিমধ্যে আপোনালোকে স্ক্ৰীণৰ প্ৰত্যক্ষ কৰি আছে আৰু এছ ডি আৰ এফ বাহিনী আহি মনোজ ৰাভাৰ সন্ধানত বহু সময় ধৰি দীৰ্ঘ সময় ধৰি তেওঁলোকে অভিযান চলাই নৈখনৰ বৃহৎ এটা এলেকা নৈখনৰ যি এলেকাৰ ভিতৰত মনোজ ৰাভাৰত তেওঁলোকে অভিযান চলাই কিন্তু বহু সময় ধৰি যদি যিহেতু তেওঁলোকে অভিযান চলাইছিল সেই সময়ছোৱাত আহ সন্ধিয়া নামি আহিছিল সন্ধিয়া হৈ অহাৰ লগে লগে তেওঁলোকৰ যি অভিযান মনোজ ৰাভাৰ সন্ধানত এছ ডি আৰ এফ বাহিনীয়ে যি অভিযান চলাইছিল সেই অভিযান তেওঁলোকে সামৰি আহ যাবলগীয়া হয় আৰু নিশ্চিতভাৱে হয়তো অহাকালি পুনৰবাৰ মনোজ ৰাভাৰ সন্ধানত এনেদৰে নৈখনত অভিযান চলোৱা হব ত' বৰ্তমানৰ আজি আপডেট বন্ধুসকল সেয়া হৈছিল যে মনোজ ৰাভাৰ কোনো ধৰণৰ অৱশ্যে নিশ্চিত যে মনোজ ৰাভা আচলতে নৈখনত উঠি গৈছেবশতঃ নৈখনত পৰি তেওঁ কিবা অঘটন সংঘটিত হৈছে সেই কথা কিন্তু কোনেও কব নোৱাৰে নিশ্চিতভাৱে কোনেও কব নোৱাৰে কিয়নো মনোজ ৰাভাক আচলতে নৈখনত পৰাটো কোনেও দেখা নাই সেয়েহে কোনেও নিশ্চিতভাৱে কব নোৱাৰে কিন্তু সন্দেহ প্ৰকাশ কৰা হৈছে যে মনোজ ৰাভা আচলতে মাছ মাৰি থকাতে হয়তো পিছলি গৈ বা নৈখনৰ যি সত সেই সতত তেওঁ কিবা অঘটন সংঘটিত হৈছে তেনে প্ৰেক্ষাপটত আচলতে এনেধৰণৰ অভিযান চলোৱা হয় নৈখনৰ বুকুত কিন্তু সন্ধিয়াৰ ভাগলৈকে কোনো ধৰণৰ সংসত্ৰ উলা উলিয়াব পৰা নগ'ল যাৰ পৰিপ্ৰেক্ষিতত তেওঁলোকে অভিযান সামৰি গুচি গৈছে হয়তো অহাকালি পুনৰবাৰ অভিযান চলিব তো বন্ধুসকল ভিডিঅ'টো যিমান পাৰে আপোনালোকে শ্বেয়াৰ কৰিব আৰু আপোনালোকেও সজাগ সচেতন হৈ থাকিব